এইটো পিংকি ঘৰ আমি পিংকি ঘৰ পালো কাৰণ পৰ্দাও পিংক ঘৰো পিংক পিংকি দেৱীৰ বাহিৰে বেলেগৰ ঘৰ হ'বই নোৱাৰে এইটো পিংকি ঘৰ পিংকি দেৱী ভাল লাগে তেনেকুৱা আপোনালোকে এনেকৈ যিখিনি মৰমখিনি যিখিনি দিছে সেই মৰমখিনি মোৰ কাৰণে যথেষ্ট তো এয়া আমাৰ নতুন ছাবস্ক্ৰাইবাৰ পাই গৈছো নামটো কি মই নাম ফাকে মনেষ্ট্ৰীত আৰু আপোনালোকে যিখিনি মৰম দিছে সেই মৰমখিনিতো পাহৰিব নোৱাৰে আৰু মানে কি ক'ম আৰু ভাষা নাই চিনাকি কৰাই দিছোঁ মোক লগ কৰি পেলাই মৰাণৰপৰা ভাইটি এজন আহিছে নামটো কৈ দিয়া জয়ন্ত চেতিয়া আৰু তেখেতে মানে মোক মেছেজো কৰি আছিলে ইনষ্টাত মেছেজ কৰি আছিলে যে লগ কৰিম মানে মই ঠিক আছে হ'ব আহা আৰু আহিলে আৰু ইমান দূৰৰ পৰা আহিছে আহি পেলাই লগ কৰিছে ভাল লাগিছে ধন্যবাদ অহাৰ কাৰণে ভাল লাগিলে মানে আপোনাক লগ কৰি কি বা মানে নিজে ক'বই পৰা নাই একো নাই আৰু মানে কি আৰু এতিয়া ধৰক কালিও বহুত মানুহ আহিছে লগ কৰিবলৈ চ' ভাল লাগে তেনেকুৱা আপোনালোকে এনেকৈ যিখিনি দিছে সেই মৰমখিনি মোৰ কাৰণে যথেষ্ট আৰু এনেকৈ মৰম দি যাব বুলি আশা ৰাখিলোঁ থেংক ইউ অহাৰ কাৰণে বহুত দেই মই আপোনাক লগ কৰাৰ কাৰণে বহুত ভাল লাগিলে Hey guys, what's up? And welcome to our channel UBVlogs. কেনেকুৱা লাগিলে অপেনিংটো আজি অপেনিংটো অকণমান বেলেগ চ' হে গাইজ হোৱাটছ আপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs আচলতে এনেকুৱা হয় বাৰু যিয়ে নহওক ভাল ধুনীয়া অপেনিং হৈছে আমি এতিয়া গৈ আছোঁ অকণমান টাউনৰ ছাইডে আছোঁ বুদ্ধিষ্ট মনেষ্ট্ৰী তো গম পাইছে চ' লাষ্ট ব্লগটো আপোনালোকে ইমান ধুনীয়া মৰম দিছে একদম এই বান্দৰবোৰ দেখিছেনে ধুনীয়া মৰম দিছে মানে নক'ব আৰু মই ভাষা নাই মানে ইমানে ভাল লাগিছে ন আপোনালোকৰ মৰম চেনেহবোৰ পাই চ' আপোনালোকে যে আহিছে ইমান দূৰৰ পৰা আহি পেলাই যে লগ কৰিছেহি চ' সকলোকে বহুত ধন্যবাদ থেংক ইউ একদম দিলছে লাইক কৰিছোঁ আপোনালোকৰ এই যিটো জ'চটোৰ কাৰণে চ' ব্লগটো চাব কেনেকুৱা পাই জনাব আৰু ভিডিঅ' পূৰা দিলছে বনি আছে চক কেনেকুৱা পাই জনাব এতিয়া গৈ আছোঁ বৰষুণ আহিছে আকৌ যাব লাগে টাউনলৈ এইপিনে দেখিছে বাহনি একদম পূৰা বাহনি ভিতৰত চ' এতিয়া যাওঁ ব'লক ফটাফট ৰেডি বৰষুণ এই লিফ্টটো আহিব সঁচাই দেই সঁচাই গাড়ীও আহি গ'ল আৰু বৰষুণ দেৱতাও একদম ধুনীয়াকৈ বৰষুণ বৃষ্টি কৰি দিছে আৰু এয়া নাহৰকটীয়া টাউনত ঘূৰি চাহৰ দোকানৰ সন্ধানত চাহ খাবলৈ মন গৈছে একাপ ধুনীয়া অসমীয়া চাহ মিঠাই দি একাপ ধুনীয়া অসমীয়া চাহ খাবলৈ বিচাৰি আছোঁ বজাৰ কৰি ভাত নহয় এতিয়া বৰ্তমান চাহ খাম ভাত খাম সেইটো আৰু দেখুৱাইছোঁ আজি কি হ'ব এতিয়া চাওঁ কি পায় মানুহবোৰে ঘূৰি চাই আছে এয়া চাহ পালোহি সন্ধানত বিচাৰি আৰু চাহৰ লগত এতিয়া খাম মিঠাই কালাকন মিঠাই এয়া আহি গ'ল কালাকন চাহৰ লগত খাম আমি এতিয়া কালাকনটো খাই চাওঁ কেনেকুৱা টেষ্টি নে অকণমান আপোনালোককো খুৱাই দিছোঁ লৈ লওক হ'ল চাহ অকণমান খালোঁ মোৰটো টিংটিঙা আছিলে আৰু এতিয়া যাওঁ আমি আমাৰ জেগালৈ ব'লক এই টুকটুক আহিছে টুকটুকত উঠি এতিয়া আমি যাওঁ আমাৰ য'ত থকা বুদ্ধিষ্ট মনেষ্ট্ৰী য'ত আছোঁ তালৈ যাওঁ ব'লা বঢ়িয়াকৈ গৈ ল'লোঁ এতিয়া মাজে গৈ আছোঁ মজা লাগিছে আছাম গ'লে একদম চাহ বাগানবোৰ যে দেখা পায় এইটো বিৰাট ভাল লাগে মোৰ আৰু এই মাজত এইবোৰ জালুকৰ গছ আছে দেখিছেনে মই জালুক নি পানৰ নিচিনা যে অঁ মই নাজানিছিলে ইয়াত ঠাণ্ডা বতাহটো বহুত ঠাণ্ডা মই বিৰাট ভাল পাওঁ এনেকৈ গৈ আৰু এইখন বেটেৰী ৰিক্সাখন ইয়াত টুকটুক বুলি কয় ঠাণ্ডা লাগি যায় লাহে লাহে গৈ থাকে বজাৰ
হৈ গ'ল বঢ়িয়াকৈ আৰু এতিয়া ভোক লাগিছে একদম মুখৰ অৱস্থা নাইকিয়া হৈ গৈছেগৈ তো আমি ঠাইখন সেই হোটেল নহয় চৰি দেই গেষ্ট হাউচ হয় তো মই অকণমান ফ্ৰেছ হৈ তাৰপিছত লগ পাই আছোঁ Later that same evening. কৃষ্ণা দিয়া ইয়ে তো এয়া আমাৰ নতুন ছাবস্ক্ৰাইবাৰ পাই গৈছোঁ নামটো কি মই লনিয়ন চাখাও আৰু ইপিনে মই বকলেংকে আৰু ইপিনে এইখন তোতেন অঁ তো এয়া আমাৰ তিনিজনী ধুনীয়া একদম গজিয়াল ছাবস্ক্ৰাইবাৰ পাই গৈছোঁ নামফাকে ভিলেজৰ পৰা এতিয়া মানে এইপিনে চাই আছে প্ৰথম ভিডিঅ'টো নামফাকে এতিয়া ছাবস্ক্ৰাইব কৰি দিলে লাইক কৰি দিলে আমাৰ ভিডিঅ'টো চাই আছে এতিয়া ৰেকৰ্ড হৈ গ'ল নালাগে নালাগে কিয় এই লাজ কৰিছে কথা ক'বলৈ কেমেৰা চাই আছে কোৱা মই এই নিদিওঁ এইটো লাজ কৰিছে আৰু ইয়াতে সৰু সৰু ভাইটিসকলে মোৰ কেমেৰা লৈ এতিয়া ফটো ছেশ্যন কৰি আছে দেই এই ইয়াত আহিছে এইটোত আহিছে এইটো তাত তুলিছে ইয়াত আহিছে আকৌ The next morning. চ' এয়া আজি আমাৰ লাষ্ট ডে ইয়াৰ পৰা ওলাওঁ আৰু এতিয়া আমি যাম এতিয়া ডিগবৈ ইয়াতে আছিলোঁ মনেষ্ট্ৰি এই আমাৰ গেষ্ট হাউচটো এইটো চ' ইয়াৰ পৰা ওলাওঁ এয়া বেটেৰী ৰিক্সা আহিছে এইটো পিংকি ঘৰ আমি পিংকি ঘৰ পালো কাৰণ পৰ্দাও পিংক ঘৰো পিংক পিংকি দেৱীৰ বাহিৰে বেলেগৰ ঘৰ হ'বই নোৱাৰে এইটো পিংকি ঘৰ পিংকি দেৱী আমাৰ বিকাশৰ পিংকি দেৱী ঘৰটো পিংক যে সেইকাৰণে পিংকি বিগ ব্ৰেকিং নিউজ এতিয়া এটা কথা হ'ল যে আপোনালোকে দেখা পাই আছিলে যে মই বাছত গৈ আছিলোঁ আৰু এতিয়া গাড়ীত গৈ আছোঁ কাৰণটো কি সেইখিনি গোটেইখিনি দেখুৱাম আৰু ইয়াৰ পিছত যিটো নেক্সট ব্লগটো হ'ব বহুতো ইণ্টাৰেষ্টিং আৰু মটিভেশ্যনেল এটা ষ্টৰি এটা আপোনালোকক দেখুৱাম কাহিনী এটা দেখুৱাম কি হ'ব সেইটো কাৰণে আপোনালোকে ব্লগটো চাব লাগিব কিন্তু আজি যিটো ব্লগটো এতিয়া কণ্টিনিউশ্যনত আছে চাব মই মানুহ এজন আছে কোন হয় এতিয়া ডিটেইলছ নিদিওঁ বাকী এনেই দেখুৱাই দিছোঁ তেখেতৰ বিষয়লৈও জনাম গোটেই কথাখিনি জনাম আৰু কি হ'ব কি নহয় গোটেই নেক্সট ব্লগত আপোনালোকে চাবলৈ পাব তো এতিয়া বৰ্তমান আছোঁ আমি এতিয়া এইটো মাকুম ৰোড নহয় জানো এইটো তিনিচুকীয়া মাকুম ৰোড আজি থাকিম ডিগবৈত আৰু ডিগবৈৰ পৰা তাৰপিছত যাব লাগিব যেনেকৈ আপোনালোকক ক'লোঁ লিডু মাৰ্কেটাৰ ছাইডে যাব লগা আছে চ' এইপিনে আছে আমাৰ লগত গৌতম বৰগোহাঁই তেখেতে মোক ফেচবুকত চৰি ইনষ্টাত মেছেজ দিছে যে আহক লগ কৰিম আৰু লগ কৰিবলৈ বিচাৰি আছিলে মই ইনষ্টাৰ এই মেছেজটো দেখুৱাই দিছোঁ স্ক্ৰীণত আহি আছে চাই ল'ব পাৰিব চ' লগ পালোঁ ভাল লাগিলে কিন্তু এতিয়া মই একো ডিটেইলছ নিদিওঁ নেক্সট ব্লগত দিম আৰু এই ব্লগটো চাব বহুত ইণ্টাৰেষ্টিং হ'ব আৰু এটা মটিভেশ্যনেল হ'ব চ' আৰু অলপ দেৰি পিছত লগ পাই আছোঁ চ' ফাইনেলি আহি পালোঁহি তিনিচুকীয়া বাইপাছ আৰু বাইপাছতে টাইখাম ট্ৰেডিশ্যনেল হোটেল এই গৌতমে লৈ আনিছে চ' গৌতম মানে মোক যেনেকৈ আপোনালোকক ক'লোঁ যে ইনষ্টাত মেছেজ দিছিলে যে লগ কৰিবলৈ বিচাৰিছিলে তো তেওঁৰ লগতো ভালকৈ চিনাকি হ'ম সেইটো মই নেক্সট ব্লগত দেখুৱাম এতিয়া ক'লে যে লাঞ্চ কৰোঁ চ' এতিয়া ইয়াত ধুনীয়া এখন মানে জেগা এই হেৰিটো মানে পূৰা ভিউটো এম্বিয়েঞ্চটো চাওক এইপিনে নদী নহয় এইখন পুখুৰী হয় আৰু এতিয়া ইয়াত আমি মানে লাঞ্চটো কৰি লওঁ লাঞ্চটো কৰি তাৰপিছত যাম ডিগবৈলৈ ডিগবৈত তাত আজি থাকিম আৰু এতিয়া যাওঁ ভিতৰলৈ কি আছে দেখুৱাওঁ আপোনালোকক ব'লক আজি একদম ট্ৰেডিশ্যনেল খানা টোপোলা ভাত আৰু এইপিনে হ'ল এয়া গাহৰি একদম পূৰা ট্ৰেডিশ্যনেল চ' গোটেইখিনি আমি এতিয়া বহি মজাকৈ এসাঁজ খাই লওঁ তাৰপিছত
আকৌ দেখুৱাইছোঁ লগ পাই আছোঁ ট্ৰেডিশ্যনেল খানা একদম পূৰা অথেণ্টিক খানা ক'ত খাইছোঁ কি খাইছোঁ এতিয়া এবাৰ সৰুকৈ বাইদেউ আছে এই চিনাকি কৰি দিছোঁ ঘৰৰে মানুহ ওলাল এই লাইট অকণমান বাহিৰলৈ আহি দিয়ক তাৰমানে এয়া মানে আমি খাবলৈ সোমাইছিলোঁ এই হেৰিয়ে UBৰ ছাবস্ক্ৰাইবাৰে আমাক এয়া খাবলৈ আনিলে যে খানাটো খুব ভাল কথা প্ৰসংগত ওলালে খামিয়াং খানা ময়ো ক'লোঁ মই খামিয়াং গাঁৱৰ লগত বহুত ভাল চিনাকি বালিজানৰ আৰু গম পালোঁ যে একদম মানে নিজৰ ঘৰৰ মানুহ ওলালে কাৰণ বালিজানখন মই আজিকালি নিজৰ গাঁও বুলি ক'ব পাৰোঁ যোৰহাট বালিজানৰ আৰু এই বাইদেউ ইয়াত যদি আপোনালোকে বাইপাছত যদি বনাইছিলে আমি যোৰহাট যাওঁতে সেই শ্যাম খুৰা সেইটো মই আই বটন এটা আছে ইয়াত আহিব এতিয়া চাব আপোনালোকে মই ওপৰত দি দিম আই বটনটো আহি আছে তাত গৈ চাব পাৰিব 4 বছৰৰ পৰা মোৰ যিটো ছাবজেক্টত কাম কৰি আছোঁ এতিয়া মানে মানুহবোৰ মোক নিজৰ ঘৰৰ নিচিনা লাগে ঘৰৰ মানুহে ওলাই গ'ল মানে হঠাতে ওলাই গ'ল কথা ক'বত এতিয়া চিনাকি বাইদেউ নিজে মাতিলে বহুত ভাল লাগিলে ৰেণুকা বাইদেউৰ লগত আগতে কথা পাতি আছোঁ গাঁৱত মোৰ ভুল যে মই চিনি নাপালোঁ কিন্তু বাইদেউ চিনি পাইছে এতিয়া মোক মেপত লগ পাইছিলোঁ আমি আপোনালোক ইয়াত আহিব আৰু ধুনীয়া ইয়াত খানা পায় নামটো এইটো হ'ল তাই খামিয়াং ট্ৰেডিশ্যনেল হোটেল মাকুম বাইপাছ তিনিচুকীয়া আৰু মই গেৰেণ্টি দিছোঁ বহুত ভাল খানা আৰু একদম ট্ৰেডিশ্যনেল খানা কাৰণ মই 4 বছৰৰ পৰা খাই আছোঁ এই খানাবোৰে আহিব ইয়াত আৰু বহুত হেল্ডি আহিব আৰু খানা বিৰাট ধুনীয়া যিহেতু মই খাই ভাল পাওঁ তো গাহৰিটো চবচে টেষ্টি গাহৰি টেষ্টি আছিলে চ' ইয়াৰ পৰা এতিয়া ওলাই পেলাই এতিয়া আৰু ফটাফট আকৌ ডিগবৈলৈ গৈ আছোঁ দেখুৱাই আছোঁ The next day. চ' এই মন্দিৰত এতিয়া আহিলোঁ আমি দিবং মনেষ্ট্ৰী আৰু ইয়াৰ আপোনালোকক ব্লগ দেখুৱাম আৰু মোৰ লগত আছে গৌতম আজি আকৌ আহিলে তেওঁ লগ পালোঁ মানে ঘূৰিয়ে আছে আমাৰ লগত আৰু কালি যেনেকৈ আপোনালোকক ক'লোঁ যে ডিগবৈত আছিলোঁ আৰু আকৌ আমাক ল'বলৈ আহিছে এতিয়া আমি আকৌ মাৰ্ঘেৰিটাত গৈ পেলাই আজি চাওঁ ক'ৰবাত ষ্টে'ৰ কাৰণে আৰু তাৰপিছত আহিম আকৌ এইখিনি জেগা আপোনালোকক দেখুৱাম গাঁওখন দেখুৱাম গোটেইখিনি চ' গৌতমে বহুত সহায় কৰিছে মোক মানে আনা নিয়া হেৰি কৰাৰ পৰা দাদা হিচাপে কৰিছোঁ আৰু বহুত ভাল লাগিছে আপোনাক লগ পাই সেইটো কাৰণে একেলগত আজিও ঘূৰি আছোঁ তো কাইলৈ হয় আকৌ প্লেনিঙো কৰিছোঁ গুৱাহাটী যোৱা যদি সম্ভৱ হয় আমি নিশ্চয় যদি হেৰি হয় একেলগতে গুৱাহাটী যাম চ' ব্লগটো আৰু বেছি দীঘল নকৰোঁ মই ইয়াতে ব্লগটো ৱাইণ্ড আপ কৰোঁ কেনেকুৱা পালে জনাব নিশ্চয় আৰু যদি ভাল পাইছে ভিডিঅ'টো এটা লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো টিংকৈ এনেকৈ প্ৰেছ কৰি দিব চ' লগ পাম আকৌ এটা নতুন ভিডিঅ' লৈ নতুন এটা কণ্টেণ্ট লৈ নতুন এখন ঠাইত চ' আজিলৈ আহিছোঁ জয় আই অসম Hey guys, what's up? And welcome to the ৰেকৰ্ড হৈ আছে অঁ এতিয়া ধৰি পেলাই কোৱা এইটো ৰেকৰ্ড হৈ আছে